আমি অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ এটা কেন্দ্ৰীয় সঁজাতি দলে তেখেতৰ বাসগৃহত গৈ আমি দাবী সন্মিলিত এখন স্মাৰকপত্ৰ প্ৰেৰণ আৰু তেওঁক আমাৰ অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা আমি সম্বৰ্ধনা জনোৱাৰ লগতে অনুসূচিত জাতি বহুখিনি জ্বলন্ত সমস্যাৰ ওপৰত দাবী সন্মিলিত এখন আমি স্মাৰকপত্ৰ প্ৰেৰণ কৰোঁ। তেওঁ আমাক আশ্বাস দিছে যে সমস্যাখিনি সামান্য ক্ষেত্ৰত তেওঁক আমাক অনুসূচিত জাতি যিহেতু এজন সুযোগ্য সন্তান, অনুসূচিত জাতি ৰাইজৰ কাৰণে কাম কৰা এজন মহান অনুসূচিত জাতি, আমি বিভাগীয় মন্ত্ৰী বুলিয়ে নকওঁ, অনুসূচিত জাতি ৰাইজৰ উত্তৰণৰ কাৰণে চেষ্টা কৰা ব্যক্তিজনে আমাক আশ্বাস দিছে যে অনুসূচিত জাতি উত্তৰণ হ'ব। আৰু বিশেষভাৱে আমি কেইটামান দাবী সন্মিলিত স্মাৰকপত্ৰত আমি কেইটামান বিষয়ে উল্লেখ কৰিছিলোঁ যে অনুসূচিত জাতি ছাত্ৰ ছাত্ৰীসকলৰ জলপানী নিয়মীয়াকৰণ, এই ব্যৱস্থাটো তেওঁ গুৰুত্ব আৰু মানে বিশেষ পদক্ষেপ ল'ম বুলি আমাক অৱগত কৰিছে। আৰু যিহেতু আমাৰ ফিছাৰী কৰ্পৰেশ্যন থকাৰ পিছতো আমাৰ আপোনালোকে বহু সময়ত বাতৰি পৰিৱেশন আমি বাতৰি পৰিৱেশন হৈ আছে আমাৰ অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ এটা কথা স্পষ্ট, অনুসূচিত জাতি ৰাইজৰ নামত যি বিল আবণ্টন হয় তাত আমাৰে ভাতৃ, আমাৰে জনজাতি ভাতৃ, আমাৰ মিচিং জনজাতীয় ভাতৃ সংঘৰ্ষ এটা পৰিস্থিতিৰ সৃষ্টি হয়। যিটো আপুনি বোকাখাত বা মাজুলীত আপোনালোকে যায় কেৱল তাতে নহয় বহু জেগাত আমাৰ যি বিল নদী বিল আবণ্টন দিয়ে বিলৰ ক্ষেত্ৰত অনা অনুসূচিত জাতি মানুহে মানে তাতে অগ্ৰাধিকাৰ লোৱা পৰিলক্ষিত হৈছে। গতিকে এই ক্ষেত্ৰতো মন্ত্ৰী ডাঙৰীক আমি বিষয়টো অৱগত কৰিছোঁ, যিহেতু ফিছাৰী মিনিষ্টাৰক আমি বহু সময় অৱগত কৰাৰ পিছত তেওঁ কোনো ধৰণৰ সুদূৰ পদক্ষেপ নলোৱাৰ কাৰণে আজি মন্ত্ৰী ডাঙৰীয়ে মীন নিগমৰ চেয়াৰমেনক টেলিফোনিক বাৰ্তা যোগে গোটেই বিষয়টো অৱগত কৰে আৰু তৎক্ষণিকভাৱে ব্যৱস্থা ল'ম বুলি আমাক আশ্বাস দিয়ে। দাবী আমি অনুসূচিত জাতি যিহেতু আমাৰ সংৰক্ষিত সমষ্টিলৈ আমি কেইটামান মূল দাবী কেইটামান লৈ আমি কৈ দিছিলোঁ, আমি আমাৰ দাবীসমূহ হ'ল আমাৰ অনুসূচিত জাতি অধ্যুষিত অঞ্চলত অৱস্থিত শৈক্ষিক অনুষ্ঠান আন্তঃগাঁথনি শিকন প্ৰণালী মানদণ্ড উন্নত কৰিব লাগিব, নিযুক্তি ব্যৱস্থা কৰিব লাগিব, আৰু বিধৱা বা অবিবাহিত মহিলা বিকলাংগসকলৰ বাবে এক সুকীয়া আৰ্থিক অনুদান ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। আৰু লগতে যুৱ সবলীকৰণ অনুসূচিত জাতি যুৱক যুৱতীসকলৰ আৰ্থিক অনুদান ব্যৱস্থা গ্ৰহণ কৰিব লাগিব চৰকাৰ, আৰু অনুসূচিত জাতি শিপিনীসকলক বিশেষ আঁচনি গ্ৰহণ কৰিব লাগিব। অনুসূচিত জাতি যিটো কল্যাণ সঞ্চালকালয় তাত অনুসূচিত জাতি শিল্পীসকল হওক বা অনুসূচিত জাতি যিসকল মাছমৰীয়া বন্ধুসকল হওক বা আমাৰ যুৱক যুৱতীসকলৰ ক্ষেত্ৰত অনুসূচিত জাতি সঞ্চালকালয়ৰ যিটো অফিচ আছে কেৱল এইটো নামতহে আছে, অনুসূচিত জাতি উন্নয়নৰ ক্ষেত্ৰত কোনো ধৰণৰ আঁচনিয়ে প্ৰযোজ্য মানে তেখেতলোকে মানে চৰকাৰৰ লগত বিশেষভাৱে আলোচনা কৰি পৰ্যালোচনা ৰূপায়ণ কৰা নাই। গতিকে এই ক্ষেত্ৰত আমি বিগত সময়খিনি দাবী উত্থাপন কৰি থকাৰ পিছতো আজি সময়ছোৱাটো তেখেতলোকে কোনো বিহিত ব্যৱস্থা নলয়। গতিকে আমি অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদে মাননীয় মুখ্যমন্ত্ৰীকো আমি সাক্ষাৎকাৰ বিষয়টো অৱগত বিৰোধী ৰাজনৈতিক ডাঙৰীয়ে আমাক কৈছে তেখেতক সাক্ষাৎ কৰি আমি গোটেই বিষয়টো অৱগত কৰিম, অনাগত দিনত আমাৰ সমস্যা সমাধান হ'ব বুলিয়ে আমি আশ্বাস।